হোৱাটছআপৰ ব্যৱহাৰ কোনে নকৰে যেহেতু আপুনি এই ভিডিঅ'টোত ক্লিক কৰিছে তেন্তে আপুনি নিশ্চয় হোৱাটছআপ ইউজ কৰে কিন্তু হোৱাটছআপৰ এনে বহুতো কিছুমান টিপছ এণ্ড ট্ৰিক্স বা এনেকুৱা কিছুমান বহুতো সৰু কথা আছে যিবিলাক কথা হয়তো আপোনালোকে নাজানে যিবোৰৰ সহায়ত আপুনি হোৱাটছআপৰ একেবাৰে পণ্ডিত হৈ যাব পাৰিব তো বেছি দেৰি নকৰি বলক আজি আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ মানে বহুতবাৰ এনেকুৱা হয় যেনে ধৰক আমি কাৰোবাক হোৱাটছআপত কিবা এটা মেছেজ বা কিবা এখন ফটো সেন্ড কৰিব লাগে কিন্তু আমাৰ তেখেতৰ নম্বৰটো সেভ কৰিব মন নাই বা আমি তেখেতৰ নম্বৰটো সেভ কৰিব বিচৰা নাই ইয়াৰ কাৰণ বিভিন্ন হ'ব পাৰে समझ रहे हो ना মানে কি হয় যেতিয়া আমি কাৰোবাৰ নম্বৰ সেভ কৰোঁ তেতিয়া তেখেতে আমাৰ ডিপিখন দেখা পায় अच्छा हमको सिखा रिया है মানে তেখেতক আমি আমাৰ ডিপিখন নেদেখুৱাকৈ বা আমি তেখেতৰ নম্বৰটো আমাৰ ফোনত সেভ নকৰাকৈ আমি তেখেতক মেছেজ কেনেকৈ দিম আৰু তাৰ বাবে প্ৰথমতে আমি যাম গুগলত আৰু গুগলত গৈ আমি সাৰ্চ কৰিম ৰ'ব মই আপোনালোকক মোৰ ফোনৰ স্ক্ৰীনখন শ্বেয়াৰ কৰি ভালদৰে ঘটনাটো বুজাই আছোঁ সো প্ৰথমতে আমি যাম আমাৰ মোবাইলৰ গুগলত আৰু গুগলত আমি সাৰ্চ কৰিম https://wa অৰ্থাৎ whatsapp.me তাৰপিছত আমাৰ ইণ্ডিয়াৰ যিটো কাণ্ট্ৰি কোড অৰ্থাৎ 91 আমি দিম 91 কোনো ধৰণৰ প্লাছ চিম্বল দিব নালাগে আৰু আমি ফোন নম্বৰটো ইয়াত দি দিম যেটো মই অলৰেডি কপি কৰি থৈ দিছিলোঁ ইয়াত মই জাষ্ট পেষ্ট কৰি দিম আৰু ফোন নম্বৰটো পেষ্ট কৰি দিয়াৰ পিছত মই জাষ্ট সাৰ্চ কৰিব লাগে সাৰ্চ কৰাৰ পিছত মই ইয়াত হোৱাটছআপ চুজ কৰিম আৰু হোৱাটছআপ চুজ কৰাৰ পিছত আহি গ'ল সেই মানুহজনৰ নম্বৰ যাক আমি মেছেজ দিম বুলি ভাবিছিলোঁ ইয়াৰ নম্বৰ মই সেভ কৰা নাই কিন্তু মই ইয়াত ইচ্ছা কৰিলে মেছেজ দিব পাৰিম বা যিকোনো ধৰণৰ ডকুমেণ্টছ আমি শ্বেয়াৰ কৰিব পাৰিম সো এনেকৈ আপোনালোকেও কোনোবা মানুহৰ নম্বৰ সেভ নকৰাকৈ তেখেতক আপোনালোকে মেছেজ দিব পাৰিব ভিডিঅ'টো যদিহে ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব